নমস্কাৰ মই সুস্মিতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালেই আছোঁ মই মিছৰ পৰা কেইটামান গহনা অৰ্ডাৰ কৰিছিলোঁ গহনাকেইটা আহি পালে আহি পাই মই যে খুলি চাওঁ সঁচাকৈ ইমান ধুনীয়া লাগিছে ন সেইকাৰণে ভাবিলোঁ পটককৈ আপোনালোককো দেখুৱাই দিওঁ গতিকে আৰু ইউনিক লাগিলে অকণমান সেইবাবে আৰু বহুত মৰম লগা হয় গহনাকেইটা সেইবাবে ভাবিলোঁ আপোনালোককো দেখাই দিওঁ নহ'লে বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোককো দেখাই দিওঁ মই প্ৰথমতে আপোনালোকক দেখাব লৈছোঁ এইটো বক্স চাওক এই দুটা হৈছে ইয়াৰিং আপোনালোকৰ ভাল লাগিছেনে চাওক ওচৰৰ পৰা দেখাই দিছোঁ মৰম লাগিছেনে আপোনালোকৰ ধুনীয়া লাগিছেনে আপোনালোকৰ পিন্ধি দেখাই দিছোঁ ৰ'ব ডিজাইনটো ইউনিক হয় নহয়নে ডিজাইনটো ইউনিক হয় ইয়াৰ প্ৰাইচ আৰু প্ৰডাক্ট কোডকেইটা মই স্ক্ৰীণত দি দিম আপোনালোকে চাই ল'ব আৰু ডেছক্ৰিপশ্যনতো দিয়া থাকিব সকলোখিনি আপোনালোকে চেক কৰিব জুতি ল'ব বিচাৰে ভাল লাগিছে যদি আৰু এইটো হৈছে নেক পিচ এইটো দেখিছেনে মই ওচৰত আনি দেখাইছোঁ বাৰু চাওক এইটো হৈছে নেক পিচ ডিজাইনটো ইউনিক হয় বহুত ধুনীয়া লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে আৰু এইটো হৈছে ইয়াৰিং এয়া গৰমত পূৰা খামি আছোঁ আপোনালোকে লাইক কৰিব দেই ভিডিঅ'টো লাইক নকৰাকৈ নাথাকিব দেখিছে নহয় নেক্সটটো দেখাই আছোঁ ৰ'ব এইটো খুলি লওক এইবাৰ মই দেখুৱাওঁ আপোনালোকক এইটো পেকেটত আছে চাওক এইটো বক্স ইয়াৰ ভিতৰত এইটো আছে ইয়াৰ ভিতৰত তাৰপিছত এইটো আছে আৰু এইটো আছে এইটো আছে একেলগে তিনিটা আছে মই খুলি দেখাইছোঁ এটা এটাকৈ এয়া চাওক এপাত বহুত এয়া চাওক এইপাত খুব মৰম লগা হয় এপাত চেইন আৰু সেইটো চাওক কিমান কিউট হয় দেখিছেনে আপোনালোকে এয়া এইপাত চেইন হয় পিন্ধি চাওক এয়া ওচৰত আনি দেখাইছোঁ এয়া চাওক পুৰা খামি জামি অৱস্থা নাই দেখিছেনে ডিঙিটো সেইটো ইগন'ৰ কৰিব আপোনালোকে এইটো চাওক এইটো দিয়া ইমান ধুনীয়া লাগিছে এইটো দেখাম এইটো খুলি বহুত গৰম লাইক কৰিব দেই ইমান গৰমত কষ্ট কৰি ভিডিঅ' বনাইছোঁ আপোনালোকক দেখাই আছোঁ আচলতে লাইক এটাটো নিয়মমতে দিব লাগে আৰু এই পাত চাওক ইমান মৰম লাগিছে
সক ম পিনথি দেখাইছ তাৰপিছত দেখাইছোঁ এই পাত এই পাতো বহুত ধুনীয়া হয় ইমান মৰম লাগিছে মোৰ চাওক কোনটো প্ৰডাক্ট ভাল লাগিছে আপোনালোকৰ জনাব দেই আৰু আছে ৰ'ব আৰু এইটো বক্স ইয়াতে আছে এইটো চাওক একদম মানে পিন্ধিব বহুত দিগদাৰ কাণৰ মানে ফুটাটো বহুত সৰু হয় পটককৈ সোমাই নাযায় আৰু পাচক ওচৰৰ পৰা দেখাইছোঁ চাওক কেনেকুৱা লাগিছে ডিজাইনটো ফুলিযোৰ সৰু মানে ফুলিযোৰ চিম্পল হয় ইমান হেৰি নহয় কিন্তু এই ডিজাইনটো কেনেকুৱা লাগিছে চাওক সেইটো তো এইটোৱে আছিল আজিৰ ভিডিঅ' মই সকলোবিলাক প্ৰডাক্ট ক'ড আৰু কিমান প্ৰাইচ লৈছে সকলোখিনি মই স্ক্ৰীণতো দি দিম লগতে ডেছক্ৰিপশ্যন বক্সতো দি দিম কাৰণ এতিয়া মোৰ ঠিক মনত নাই আৰু ইমান চাই থাকিব লাগিব খুচৰি খুচৰি গতিকে মই আপোনালোকক স্ক্ৰীণত দি দিম আপোনালোকে চাই ল'ব যদি আপোনালোকৰ ভাল লাগিছে গহনাকেইটা ল'ব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যন বক্স চেক কৰিব সকলোখিনি ডিটেইলছ পাই যাব আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰিব আৰু এইটোৱে আছিল আজিৰ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ সকলোবিলাক কৰি দিব লগ পাম নেক্সট ভিডিঅ'ত আজিলৈ বাই বাই আৰু কোনটো গহনা বেছি ভাল লাগিছে কমেণ্ট কৰিবলৈ নাপাহৰিব